Hi guys and welcome back to my channel again. আমি গৈছিলো মেঘালয়া দুদিনৰ কাৰণে just a small trip with family আৰু আমি এই দুদিনতে চেৰাপুঞ্জী ইমান বেছি এক্সপ্লোৰ কৰিলো আৰু ইমান বেছি ভাল লাগিল যে ঘৰলৈ উভতিবলৈ আমাৰ একদমেই ইচ্ছা নাছিলে I completely fell in love with all the roads out there, all the mountains, the nature, everything. এনেকৈ আমি চকুৰে তাত যি দেখিছোঁ কেমেৰাৰ হয়তো সেইবোৰ কেপচাৰে কৰিব নোৱাৰে কিন্তু যিমান পাৰোঁ মই চবৰে অলপ অলপ শ্বটছ লৈছোঁ বাৰু আমি দুদিনতে বহুত বেছি জেগা এক্সপ্ল'ৰ কৰিলোঁ মানে যিমানখিনি কৰিব পাৰিছিলোঁ আমি সিমান জেগা গ'লোঁ আৰু এয়া প্ৰুট ফললৈ যোৱা এই মাজৰ এইখিনি ৰাস্তাখিনি মোৰ ইমান বেছি ভাল লাগিছিলে একদম এই টেম্পল ৰান গেমটো মনত পৰি গৈছিলে আৰু এয়া পালোহি আমি প্ৰুট ফলৰ ওচৰ ইমান বেছি ধুনীয়া আছিলে গাইজ লাইক ওচৰলৈ গৈতো আৰু ক'বই নালাগে ইমান বেছি ভাল লাগিছিলে আৰু তাতে পানীৰ ড্ৰপছবিলাকো পৰি আছিলে আৰু ইমান বেছি হাৱা আহি আছিলে তাৰ পৰাতো আহিবলৈ আমাৰ একদমেই ইচ্ছা নাছিলে চ' আমি তাতেই 1.5 hours মান টাইম স্পেণ্ড কৰিলোঁ তাৰপিছত আমি বেলেগ ঠাইলৈও গ'লোঁ আৰু এয়া তাতে দূৰৰ পৰাও এইবিলাক সৰু সৰু ফলছ আছিলে কিছুমান মই নেক্সট ভিডিঅ'ত আকৌ বেলেগ জেগাৰ ভিডিঅ' আপলোড কৰিম চ' ডু লাইক কমেণ্ট এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ফৰ মোৰ